যাদুগৰী কণ্ঠৰ অধিকাৰী এগৰাকী কিশোৰীৰ কণ্ঠই এতিয়া চৰ্চা লাভ কৰিছে ঢকুৱাখনাৰ বন্তু গাঁৱত। কিশোৰীগৰাকীৰ নাম সমৃদ্ধি গগৈ, যাৰ কণ্ঠত এতিয়া যেন প্ৰাণ পাই উঠিছে বিভিন্ন গীতৰ। তথাপিতো হোৱা নাই ক্লান্ত। মোৰ নাম শ্ৰী সমৃদ্ধি গগৈ। মই এবাৰ মেট্ৰিক পৰীক্ষা দিছোঁ। মই ঢকুৱাখানা গাৰ্লছ হাইস্কুলত পঢ়োঁ। তাই কণ্ঠত হলহলীয়াকৈ নিগৰিছে ভূপেন্দ্ৰ সংগীত, লোকগীত, দীপেন বৰুৱাৰ গীত, হিন্দী গীত, বিয়ানাম আৰু জ্যোতি বিষ্ণু সংগীতৰ সুৰ। মই সকলো ধৰণৰ গীতেই গাওঁ। বৰগীত, জ্যোতি সংগীত, বিষ্ণুপ্ৰসাদ ৰাভা গীত, ভূপেন্দ্ৰ সংগীত, সকলো ধৰণৰ। আজি কিয় কপে, আজি কিয় মনে নাচে, চিনাকি চিনাকি লাগে তোমাকে, দুচকুতে তোমাৰে সিঁচি দিলো মৰমকে, চিনাকি চিনাকি লাগে সেইবাবে। এই বছৰ ঢকুৱাখানা বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা এইগৰাকী অনন্য প্ৰতিভাৰ অধিকাৰী সমৃদ্ধিৰ গীত শুনিলে আপুনি হ'ব আপ্লুত। হাৱা কে ঝোঁকে আজ মৌসম সে উঠ গয়ে, গুলো কি সুখী আজ ভবরে আকে লুট গয়ে, বদল রহি হ্যায় আজ জিন্দগি কি ছাল জরা, ইসি বহানে কিউ না মে ভি দিল কা হাল জরা, সওয়ার লু সওয়ার লু সওয়ার লু হ্যায় সওয়ার লু। পিতৃ বিমান গগৈ আৰু মাতৃ দীপাঞ্জলি গগৈ কন্যা সমৃদ্ধি গগৈ ইতিমধ্যে ভয়েস অফ লক্ষীমপুৰ, আসাম টক্সৰ কি নাম দি মাতিম আৰু জনপ্ৰিয় সংগীত শিল্পী জুবিন গাৰ্গৰ অনামিকৰ অনুষ্ঠানতো সংগীত পৰিৱেশন কৰি সমাদৰ লাভ কৰিছিল। মোৰ ক্ষেত্ৰত মই অংশগ্ৰহণ কৰিছোঁ। প্ৰথম মই ভয়েস অফ লক্ষীমপুৰ ক্লাছ এইটত থাকোঁতে ভয়েস অফ লক্ষীমপুৰ গৈছিলোঁ। তাত মই ফাইনেল ৰাউণ্ডলৈকে ছিলেক্ট হৈছিলোঁ। তাৰপাছত কি নাম দি মাতিম ৰিয়েলিটি শ্ব' এটা হৈছিলে আসাম টক্সত, সেইটোলৈ গৈছিলোঁ। আৰু জুবিনৰ অনামিকা প্ৰগ্ৰেম, জুবিনৰ অনামিকা বুলি কোৱা এটা প্ৰতিযোগিতাত তাত অংশগ্ৰহণ কৰিছিলোঁ। আনফালে ছ'চিয়েল মিডিয়াতো জনপ্ৰিয় হৈ পৰিছে সমৃদ্ধি গগৈ গীত। সমৃদ্ধি গগৈ আমাৰ একমাত্ৰ কন্যা। তাই বহুত সৰুৰে পৰা সংগীতৰ লগত জড়িত আছে। তাই গান গাই খুব ভাল পায়, উজ্জ্বল ভৱিষ্যত কামনা কৰে যেন সদৌ অসমবাসী ৰাইজে। কাজিৰঙা বৰ ধুনীয়া, একোৰেই নাই তুলনা, তাতোতকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা। কাজিৰঙা বৰ ধুনীয়া, একোৰেই নাই তুলনা, তাতোতকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা। ঢকুৱাখানাৰ পৰা জিন্তু কোচ, ৰিপৰ্ট দ্য তিনিচুকীয়া টাইমছ। চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা চাদৰৰে।